অসমীয়া বোলছবি রতনলালৰ জৰিয়তে অভিনয় জগতত ভুমুকি মৰা ঝৰ্ণা শইকীয়া। 70ৰ দশকত তেজীমলাৰ মাহিমাকৰ অভিনয়েৰে চৰ্চাত অহা ঝৰ্ণা শইকীয়া সঁচাকৈয়ে ইমান কঠোৰ নে? ৰেডিঅ' নে দূৰদৰ্শন, অভিনয় কৰাটো সহজ কোনটো মাধ্যমত? প্ৰতিষ্ঠিত সাংস্কৃতিক কৰ্মী অভিনেত্ৰী ডিব্ৰুগড়ৰ ঝৰ্ণা শইকীয়াই কিয় ভাল পায় ৰেডিঅ'? আহকচোন চাওঁ এইগৰাকী অভিনেত্ৰীৰ সৈতে হোৱা কিছু কথোপকথন। ৰতনলাল যেতিয়া মই কৰিছিলোঁ তেতিয়া 1974 চন, সেই সময়ত মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰি উঠিছোঁ আৰু সেইটো সময়ত ৰতনলাল ছবি কৰিবলৈ অসম চাহ মজদুৰ সংঘই নায়িকাৰ সন্ধানত আছিলে, নায়িকা বিচাৰি ফুৰিছিলে। আৰু সেই সময়তেই মই কানৈ মহাবিদ্যালয়ত আছিলোঁ, DHSK কানৈ কলেজ ডিব্ৰুগড়। তাত সেইটো সময়ত মই বিভিন্ন সাংস্কৃতিক অনুষ্ঠানবিলাকত যোগদান কৰিছিলোঁ, খেলিছিলোঁ, নাচিছিলোঁ, গাইছিলোঁ। গতিকে সেইধৰণে বোধহয় কিছু সংখ্যক মানুহৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিলোঁ। এইগৰাকী ঝৰ্ণা শইকীয়া কেৱল সাংস্কৃতিক কৰ্মীয়ে নহয়, তেওঁ আছিল এগৰাকী শিক্ষয়িত্ৰীও। 1994 চনত আৰম্ভ কৰিলে শিক্ষকতা কৰিবলৈ। শিক্ষকতা জীৱনত তেওঁ আজৰি আনিলে ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় কৃতি শিক্ষক আৰু অসম চৰকাৰৰ ৰাজ্যিক কৃতি শিক্ষকৰ বঁটা। শিক্ষা সংস্কৃতি সকলো দিশতে আগুৱাই যোৱা ঝৰ্ণা শইকীয়া জড়িত হৈ পৰিল অসম সাহিত্য সভাৰ সৈতেও। বিভিন্ন সন্মানীয় বঁটাৰে সন্মোহিত হ'ল তেওঁ, আৰু তাৰ ভিতৰতে ৰাজ্য চৰকাৰৰ বিষ্ণু ৰাভা বঁটা অন্যতম। NCERTয়ে 3বাৰকৈ অনুষ্ঠিত কৰা ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিদ্যালয়ৰ নৃত্য প্ৰতিযোগিতাত ডিব্ৰুগড়ৰ পৰা প্ৰতিনিধিত্ব কৰি 3বাৰকৈ বিজয়ী সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল। বোলছবি বা চিনেমা শিল্পটো হৈছে আচলতে শিক্ষাৰ এটা মাধ্যম। গতিকে এই মাধ্যমৰ জৰিয়তে যিয়েই প্ৰকাশ নহওক, সি শিক্ষাগত বিষয় তাত অন্তৰ্ভুক্ত হৈ থাকে, শিক্ষা জড়িত হৈ থাকে। গতিকে প্ৰত্যেকেই চিনেমাত যোগ দিয়াৰ লগে লগেই, অংশগ্ৰহণ কৰাৰ লগে লগেই এইটো যে শিক্ষাৰ এটা মাধ্যম সেই কথাটো পাহৰি যাব নালাগিব। মোৰ খুব ভাল লাগিছিলে কৰি পেলাই ৰেডিঅ'ত। ৰেডিঅ'ত একেবাৰে কম কষ্টতে আপুনি চৰিত্ৰ এটা সম্পাদন কৰিব পাৰে, কেৱল আপোনাৰ ভইচৰ মডুলেশ্যনৰ ওপৰত, কণ্ঠৰ ওপৰতে আপোনাৰ গোটেই অভিনয়টো। এতিয়া মই তেজীমলা নাটকখনত কৰিছিলোঁ, তেজীমলাত মই মাহিমাকৰ চৰিত্ৰটো কৰিছিলোঁ। মাহিমাকৰ সেই চৰিত্ৰটো কেৱল কণ্ঠৰে আপোনাৰ ৰেডিঅ'তে গোটেই চৰিত্ৰটো ফুটাই তুলিব লাগিব, আৰু শ্ৰোতাৰ অন্তৰত সেই গোটেই দৃশ্যটোৱে শ্ৰোতাক একেবাৰে অন্তৰ স্পৰ্শ কৰিব লাগিব। গতিকে আপুনি কিমান কিমান বেছি গভীৰৰ পৰা গভীৰতালৈ গৈ সেই দৃশ্যটো এটা ছাকচেছফুলি এষ্টাব্লিছ কৰিবলৈ কিমান কণ্ঠেৰে চেষ্টা কৰিব লাগিব, আৰু সেইটোত মই ভাবোঁ যে মোৰ খুব ভাল লাগিছিলে সেইখিনি কৰি। আৰু মই ভাবোঁ যে মোৰ ৰেডিঅ'তেই মোৰ সফলতাটো আচলতে মই বেছিকৈ ভাবোঁ। এনেকৈ প্ৰায় মোৰ 60-70খনমান মোৰ দূৰদৰ্শনত তথ্যচিত্ৰ, টেলিফিল্ম বা অন্যান্য অনুষ্ঠানবিলাক যোগ কৰিলে হয়তো প্ৰায় 100মানেই হ'বগৈ আৰু। কিন্তু তথ্যচিত্ৰ নিৰ্মাণ কৰি পেলাই তাত যিটো এডুকেটিভ ভেলু সেইখিনি যথেষ্ট থাকে, আৰু সেইখিনি কৰি বৰ ভাল লাগে। যি কামেই নকৰক আপুনি জনগণৰ কল্যাণৰ কাৰণে কৰিব লাগিব। গতিকে আপুনি যি কামতেই হাত নিদিয়ক, তাৰ মুখ্য যিটো উদ্দেশ্য সেইটো কিন্তু মানৱৰ কল্যাণ, জনগণৰ কল্যাণ। গতিকে সেই উদ্দেশ্যে মই মোৰ জীৱনত উপাসনা কলাকেন্দ্ৰ এখন ইনষ্টিটিউচন গঢ়াৰ বৰ সপোন আছিলে, আৰু এইটো মই 2000ত এডোখৰ মাটি লৈছিলোঁ আমাৰ বাণীপুৰ অঞ্চলতে, পূব বাণীপুৰত মাটি লৈ পেলাই যিগৰাকীৰ লগত মই মাটিৰ কথাত সংযুক্ত হৈছিলোঁ, তেখেতকো কৈছিলোঁ যে মই এখন মোক এডোখৰ মাটি লাগে য'ত মই এটা কালচাৰেল ইনষ্টিটিউচন আৰম্ভ কৰিব পাৰোঁ।
মানুহগৰাকীয়েও মোক যথেষ্ট সহায় কৰিলে আৰু তেওঁৰে সহযোগত মই মাটিখিনি ল'লোঁ। লৈ তাত উপাসনা কলাকেন্দ্ৰ নামেৰে এখন মানে সাংস্কৃতিক কেন্দ্ৰ এটা প্ৰতিষ্ঠা কৰিলোঁ। অভিনয়টো চাওক, আচলতে এজন মানুহ যেতিয়া সৰুৰ পৰা ডাঙৰ হয়, কেঁচুৱাকালৰ পৰা ডাঙৰ হয়, সেই মানুহজনে মানে স্বতঃস্ফূৰ্তভাৱে আচলতে তেওঁৰ বিভিন্ন দিশত যিবিলাক এক্সপ্ৰেশ্যন প্ৰকাশ কৰে সেইবিলাকেই অভিনয়। এতিয়া আপুনি ঘৰ দিনটো যেতিয়া আপুনি ঘৰত থাকিব এজন ব্যক্তি, সেই ব্যক্তিজনে গোটেই দিনটোত আচলতে অভিনয়ে কৰে। সেই সময়ত টিভি নাছিলেতো, আছিলে ৰেডিঅ'। গতিকে ৰেডিঅ'ত এনে কিছুমান অনুষ্ঠান আছিলে যিটো শ্ৰোতাৰ সাংঘাতিক প্ৰিয় আছিলে। তাৰে এটা আছিলে ডাক পখিলি। মই তেতিয়া তেজীমলা কৰিছিলোঁ। তেজীমলা নাটকখনে ইমান বেছি প্ৰভাৱিত কৰিছিলে, মোৰ এতিয়াও হাঁহি উঠে কিছুমান কথা। তেজীমলা নাটকখন বা আৰু ডক্টৰ সুশীল গোস্বামীৰ সজাত বন্দী নাটকখনে জনপ্ৰিয়তাৰ শীৰ্ষত উঠিছিলে। শ শ চিঠি ৰেডিঅ'ত মানে আহিছিলে, যাক লৈ পেলাই আমাৰ যেতিয়া ডাক পখিলি হয় তেতিয়া আমাৰ বাইদেউসকলে কয় ৰেডিঅ'ৰ, জৰ্ণা ইমান চিঠি আহিছে, দেখিছা নাই ইমান চিঠি আহিছে, মোৰ খুব মনটো ভাল লাগে। আৰু তাৰে কিছুমান চিঠি মই বহুদিনলৈকে মোৰ লগত সাঁচিয়ে ৰাখিছিলোঁ। অসমৰ বহু স্বনামধন্য ব্যক্তিৰ সান্নিধ্য পোৱা এইগৰাকী ঝৰ্ণা শইকীয়াই ডক্টৰ ভূপেন হাজৰিকা, হোমেন বৰগোহাঁই, বিষ্ণুপ্ৰসাদ ৰাভাৰ আদিৰ সান্নিধ্য পাইছিল। এনেকৈয়ে নিজৰ অনন্য সৃষ্টিৰাজিৰ জৰিয়তে সাংস্কৃতিক জগতত 90ৰ দশকৰ পৰা জিলিকি আছে শিল্পী ঝৰ্ণা শইকীয়া। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।